আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই আৰু মোৰ সৈতে আছে ইভা মহন্ত। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যত চলিত বৰ্ষত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যজুৰি গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ এলেকা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ, বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আজি এন পি এছ বাৎসল্য আঁচনিৰ শুভাৰম্ভ, দেশৰ কোনো ঠাইতে আগতীয়া অনুমতি অবিহনে উচ্ছেদ কাৰ্য চলাব পৰা নাযাব বুলি উচ্চতম ন্যায়ালয়ৰ অন্তৰ্বৰ্তী আদেশ জাৰি, আৰু আয়োজক দেশ চীনক 1-0 গলত পৰাস্ত কৰি অভিলেখ সংখ্যক পঞ্চমবাৰৰ বাবে ভাৰতৰ পুৰুষৰ এছিয়ান চেম্পিয়নছ ট্ৰফী হকী প্ৰতিযোগিতাৰ খিতাপ দখল। অসমত চলিত বৰ্ষত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যজুৰি গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ এলেকা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কৰা হয়। এই অনুসৰি আজিৰে পৰা অহা 20 ছেপ্টেম্বৰলৈকে জিলা আয়ুক্তৰ কাৰ্যালয়ত ব্যক্তিগত তথা ৰাজহুৱা দল সংগঠনৰ খচৰা সম্পৰ্কীয় আবেদন গ্ৰহণ কৰা হ'ব। কাইলৈ ৰাজনৈতিক দলসমূহৰ সৈতে খচৰা তালিকা সম্পৰ্কে আলোচনা কৰা হ'ব। 22 ছেপ্টেম্বৰৰ পৰা 25 ছেপ্টেম্বৰলৈ খচৰা তালিকা সম্পৰ্কে ওজৰ আপত্তি আৰু পৰামৰ্শ গ্ৰহণ কৰাৰ লগতে 27 ছেপ্টেম্বৰত পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ কৰা হ'ব। উল্লেখযোগ্য যে সীমা নিৰ্ধাৰণৰ খচৰাৰ প্ৰতিলিপি পঞ্চায়ত কাৰ্যালয়, ব্লক কাৰ্যালয় আৰু চক্ৰ বিষয়াৰ কাৰ্যালয়ত সংশ্লিষ্ট সকলোৱে পঢ়িব পৰাকৈ উপলভ্য কৰা হ'ব বুলি জানিব পৰা গৈছে। বৰপেটা জিলা পৰিষদৰ কাৰ্যালয়ত মুখ্য কাৰ্যবাহী বিষয়া অৰূপ কুমাৰ পাঠকে জিলাখনৰ পঞ্চায়তৰ 5টা পুনৰ নিৰ্ধাৰিত সমষ্টিৰ খচৰা প্ৰকাশ কৰে। এই অনুসৰি জিলাখনৰ বৰপেটা, মন্দিয়া, চেঙা, সৰভোগ, ভৱানীপুৰ আৰু পাকা বেদবাৰী বিধানসভা সমষ্টি সামৰি নতুন সীমা নিৰ্ধাৰণ কৰা হৈছে যদিও আঞ্চলিক পঞ্চায়তৰ সংখ্যা পূৰ্বৰ দৰে 9খনতে সীমাবদ্ধ আছে। একেদৰে জিলা পৰিষদ 19খন আৰু গাঁও পৰিষদৰ সংখ্যা 102। এই বিষয়ে আমাক অধিক তথ্য জনাইছে সংবাদদাতা অৰূপজ্যোতি মহন্তয়ে। অনুষ্ঠিত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে সমষ্টিৰ পুনৰ নিৰ্ধাৰিত খচৰা প্ৰস্তুত কৰা হৈছে। যিহেতু ৰাজ্যখনত লোকসভা আৰু বিধানসভাৰ সমষ্টিসমূহৰ পুনৰ্গঠন কৰা হৈছে, সেয়েহে পঞ্চায়তৰ সমষ্টিসমূহৰ পুনৰ্গঠন আৱশ্যকভাৱিক হৈ পৰে। অৱশ্যে ৰাজ্য চৰকাৰে স্পষ্ট কৰি দিছে যে সমষ্টিৰ সীমাৰ সলনি হ'লেও সংখ্যা একেই থাকিব। উদাহৰণস্বৰূপে বৰপেটা জিলাত যি খচৰা প্ৰকাশ কৰা হৈছে তাত আঞ্চলিক পঞ্চায়তৰ সংখ্যা পূৰ্বৰে 9খনতেই সীমাবদ্ধ ৰখা হৈছে। তেনেদৰে জিলা পৰিষদৰ সংখ্যা হ'ল 19খন আৰু গাঁও পঞ্চায়তৰ সংখ্যা হ'ল 102খন। গাঁও পঞ্চায়তৰ অন্তৰ্ভুক্ত হৈ থকা গাঁৱৰ সংখ্যা হ'ল 1020খন। বৰপেটা জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অৰূপ কুমাৰ পাঠকে সদৰি কৰে যে খচৰা প্ৰকাশৰ পাছত অহা 27 ছেপ্টেম্বৰত চূড়ান্ত তালিকা প্ৰকাশ কৰা হ'ব। তাৰ বাবে আজিৰ পৰা অহা 20 ছেপ্টেম্বৰলৈ খচৰা পথ শুনানি গ্ৰহণ কৰা হ'ব। শুনানিত ৰাজনৈতিক দল, সামাজিক সংগঠন আৰু ব্যক্তিৰ পৰা মতামত গ্ৰহণ কৰা হ'ব। সমষ্টিৰ সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত চৰকাৰে জাৰি কৰা নীতি নিৰ্দেশনা মৰ্মে প্ৰস্তুত কৰা খচৰা অনুসৰি শোণিতপুৰ জিলাৰ উন্নয়ন খণ্ডৰ সংখ্যা পূৰ্বৰ 7খনৰ ঠাইত 8খন, গাঁও পঞ্চায়তৰ সংখ্যা 82খনৰ ঠাইত 88খন হৈছে। ৰাজ্য চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ নিৰ্দেশনাৰ লগত সংযোগ ঘটাই খচৰা প্ৰকাশৰ পাছৰ কামখিনি চলাই নিবৰ বাবে সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে। চৰাইদেউ জিলাতো গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়ত তথা জিলা পৰিষদৰ পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কৰা হৈছে। প্ৰয়োজনীয় সাল সলনিৰ পাছত পূৰ্বৰ দৰে জিলাখনৰ জিলা পৰিষদ সমষ্টিৰ সংখ্যা 7খন, গাঁও পঞ্চায়তৰ সংখ্যা 36, ৱাৰ্ডৰ সংখ্যা 360 আৰু লোকপিয়ল গাঁৱৰ সংখ্যা 327 হৈছে। বঙাইগাঁও জিলাৰ 3টা বিধানসভা সমষ্টিৰ অধীনৰ গাঁও পঞ্চায়তসমূহৰ সীমা নিৰ্ধাৰণৰ খচৰা তালিকা সম্পৰ্কে কালি বঙাইগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত সংবাদমেল অনুষ্ঠিত হয়। বঙাইগাঁৱৰ জিলা আয়ুক্ত ধ্ৰুৱজ্যোতি দাসে 12টা জিলা পৰিষদৰ সমষ্টি, 5খন আঞ্চলিক পঞ্চায়ত আৰু 65খন গাঁও পঞ্চায়ত সামৰি পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে বুলি উল্লেখ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি চিৰাং জিলা ভ্ৰমণ কৰিব। জিলাখনৰ ঢালি গাঁৱত থকা বঙাইগাঁও শোধনাগাৰত উপস্থিত হোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে শোধনাগাৰ সামূহিক ভৱনত অনুষ্ঠিত হ'বলগীয়া বিজেপি আৰু ইউ পি পি এলৰ যুটীয়া সভাত অংশগ্ৰহণ কৰিব। সভাত বিশেষকৈ সমাগত বিধানসভা উপ নিৰ্বাচনৰ বাবে চিৰাং জিলাৰ ছিদলি বিধানসভা সমষ্টিটো মিত্ৰজোঁট ইউ পি পি এলৰ প্ৰাৰ্থীক এৰি দিয়াৰ ক্ষেত্ৰত গ্ৰহণ কৰিবলগীয়া ৰণকৌশল তথা দুয়োটা দলৰ যুটীয়া কাম কাজৰ বিষয়ে আলোচনা কৰা হ'ব। ইউ পি পি এলৰ সভাপতি তথা বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োসহ দুয়োটা দলৰে কেইবাগৰাকীও নেতাই এই বৈঠকত অংশগ্ৰহণ কৰিব। ইপিনে এই সভাৰ পাছতে মুখ্যমন্ত্ৰীয়ে নিৰ্মীয়মান বঙাইগাঁও চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শন কৰাৰ লগতে অসম আৰক্ষী সন্মিলন কেন্দ্ৰত বঙাইগাঁও বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন সন্দৰ্ভত অগপ আৰু বিজেপিৰ যুটীয়া বৈঠকত অংশগ্ৰহণ কৰিব।
সমগ্ৰ দেশতে স্বচ্ছতা সেৱা অভিযান 2024 আৰম্ভ হৈছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰয়ো স্বচ্ছতা সেৱা অভিযানৰ অধীনত চাফাই কাৰ্যসূচী ৰূপায়ণ কৰিছে। ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ সকলো মন্ত্ৰালয়ে দেশজুৰি স্বচ্ছতাৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। এইবাৰৰ এই অভিযানৰ বিষয়বস্তু হৈছে স্বভাৱ স্বচ্ছতা, সংস্কাৰ স্বচ্ছতা। দেশৰ পৰ্যটনস্থলী, ৰাজহুৱা ভৱন, বাণিজ্যিক অঞ্চল, জলাশয়, চিৰিয়াখানা তথা ৰাজহুৱা প্ৰস্ৰাৱগাৰৰ দৰে বিভিন্ন স্থানত সমূহীয়া শ্ৰমদানেৰে এই অভিযান অহা 2 অক্টোবৰলৈকে চলোৱা হ'ব। উল্লেখযোগ্য যে সমাজৰ ভিন্ন দৃষ্টিভংগীৰ আধাৰত 3টা মুখ্য দিশক সামৰি চলিত বৰ্ষৰ অভিযানৰ আয়োজন কৰা হৈছে। এই দিশসমূহ হৈছে স্বচ্ছতা বিশেষ গোটসমূহৰ বাবে শ্ৰমদান কাৰ্যসূচী, স্বচ্ছতাত জনসাধাৰণৰ অংশগ্ৰহণ আৰু চাফাই মিত্ৰ সুৰক্ষা শিবিৰ। এই অভিযানত দেশজুৰি নাগৰিকসকলকে ধৰি বিভিন্ন উদ্যোগ প্ৰতিষ্ঠান, বেচৰকাৰী সংস্থা, উন্নয়নমূলক সংস্থা, স্থানীয় নগৰীয়া গোটসমূহ, পঞ্চায়ত তথা বিভিন্ন গোটে অংশগ্ৰহণ কৰিছে। মিজোৰামত হৈ থকা ধাৰাষাৰ বৰষুণৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰেলপথসমূহেৰে যাতায়াত ব্যৱস্থা অতি বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। পাহাৰীয়া ৰাজ্যখনলৈ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী, ইন্ধন আদি সৰবৰাহৰ ক্ষেত্ৰতো বাধাৰ সৃষ্টি হৈছে। ৰেল বিভাগৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি যোৱা মাহত হোৱা বান আৰু ভূমিস্খলনৰ ফলত 21 আগষ্টৰ পৰা হাইলাকান্দি জিলাৰ জামিৰাৰ সৈতে মিজোৰামৰ বাইৰাবাৰীৰ পৰা ৰেল সেৱা বন্ধ হৈ আছে। উত্তৰ পূব সীমান্ত ৰেলৱে প্ৰকাশ কৰা অনুসৰি ৰেলপথেৰে যাতায়াত পুনৰ আৰম্ভ কৰাৰ বাবে বিভাগৰ অভিযন্তা আৰু শ্ৰমিকসকলে দিনে নিশাই কাম অব্যাহত ৰাখিছে। ইপিনে ট্ৰাক চালক আৰু চৰকাৰী সূত্ৰে পৃথকে পৃথকে জনোৱা অনুসৰি ঘাইপথসমূহৰ দুৰৱস্থাৰ বাবে অসমৰ সীমামূৰীয়া কলাশিৱ জিলাৰ 306 আৰু 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সামগ্ৰী কঢ়িওৱা বাহনসমূহ দীৰ্ঘ সময় ধৰি ৰখাই থবলগীয়া হৈছে। অসম প্ৰত্যক্ষ নিযুক্তি প্ৰক্ৰিয়া স্বচ্ছ আৰু নিকা ৰূপত অনুষ্ঠিত কৰাৰ বাবে ৰাজ্য চৰকাৰে প্ৰচেষ্টা অব্যাহত ৰখাৰ বিপৰীতে একাংশ লোকে ভিত্তিহীনভাৱে এই পৰীক্ষাত ত্ৰুটি উলিয়াবলৈ ব্যস্ত হৈ থকা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। তেওঁ কয় যে ৰাজ্য চৰকাৰে উৎসৰ্গিত মনোভাৱেৰে এই কাম সম্পন্ন কৰাৰ বিপৰীতে একাংশ সংবাদ মাধ্যম আৰু বিভিন্ন পক্ষই এই পৰীক্ষাক ত্ৰুটিপূৰ্ণ বুলি প্ৰমাণ কৰিবলৈ বৃথা চেষ্টা অব্যাহত ৰাখিছে। ইয়াৰ ফলত যুৱক যুৱতীসকলৰহে ক্ষতি হ'ব বুলি তেওঁ উল্লেখ কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে পৰীক্ষাৰ পাছত প্ৰশ্নকাকতখন কোনোবাই কোনো মাধ্যমত প্ৰকাশ কৰিলেও তাৰ কোনো মূল্য নাথাকে। এই পৰীক্ষা সম্পূৰ্ণ নিকা আৰু ত্ৰুটিমুক্তভাৱে অনুষ্ঠিত কৰিবলৈ ৰাজ্য চৰকাৰ সমৰ্থ হৈছে বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে। তেওঁ লগতে ৰাজ্য চৰকাৰৰ পৰৱৰ্তী পৰীক্ষাসমূহৰ প্ৰশ্নকাকত প্ৰাৰ্থীয়ে লগত লৈ যাব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা দিব বুলি উল্লেখ কৰি এইদৰে কয়। অসম লোকসেৱা আয়োগৰ পৰীক্ষাত অনিয়ম সন্দৰ্ভত বিশেষ তদন্তকাৰী গোটে দাখিল কৰা অভিযোগনামাৰ ভিত্তিত কালি বিশেষ ন্যায়াধীশৰ আদালতে 23 জন অভিযুক্ত বিষয়াৰ বিৰুদ্ধে অভিযোগ গ্ৰহণ কৰে। আদালতে অভিযোগনামাত নাম অন্তৰ্ভুক্ত নোহোৱা 9 জন বিষয়াৰ বিৰুদ্ধেও নিজাববীয়াকৈ অভিযোগ গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে লোকসেৱা আয়োগৰ পৰীক্ষাত অনিয়ম সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদনত নাম থকা 14 জন অভিযুক্ত বিষয়াৰ নাম বিশেষ তদন্তকাৰী গোটে অভিযোগনামাত সন্নিৱিষ্ট কৰা নাছিল। বিশেষ আদালতে এই 14 জন বিষয়াৰ ভিতৰত 9 জনৰ বিৰুদ্ধে নিজাববীয়াকৈ অভিযোগ গ্ৰহণ কৰে। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি নতুন দিল্লীত NPS বাৎসল্য আঁচনিৰ শুভাৰম্ভ কৰিব। এই উপলক্ষে আয়োজিত অনুষ্ঠানত কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে আঁচনিখনৰ প্ৰচাৰ পত্ৰিকা উন্মোচনৰ লগতে নতুন নাবালক উপভোক্তাসকলক স্থায়ী অৱসৰ একাউণ্ট নম্বৰ প্ৰাণ কাৰ্ড বিতৰণ কৰিব। শিশু উপভোক্তাসকলক প্ৰাণ কাৰ্ডৰ জৰিয়তে এই আঁচনিত অন্তৰ্ভুক্ত কৰা হ'ব। এই কাৰ্যসূচীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিব। নতুন দিল্লীত আয়োজিত এই কাৰ্যসূচীৰ সমান্তৰালভাৱে সমগ্ৰ দেশৰ প্ৰায় 75টা স্থানত একে সময়তে এই মুকলি অনুষ্ঠান অনুষ্ঠিত হ'ব। ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ জৰিয়তে দিল্লীৰ কাৰ্যসূচীৰ সৈতে জড়িত হ'বলগীয়া অঞ্চলসমূহত নতুন নাবালক উপভোক্তাসকলে যোগদান কৰাৰ লগতে তেওঁলোকক প্ৰাণ সদস্য পদো বিতৰণ কৰা হ'ব। এই আঁচনিৰ জৰিয়তে অভিভাৱকসকলৰ পেঞ্চন একাউণ্টত বিনিয়োগেৰে সন্তানৰ ভৱিষ্যৎ সুৰক্ষাৰ সুবিধা আগবঢ়োৱা হ'ব। এই আঁচনিৰ যোগেদি অভিভাৱকসকলে সন্তানৰ নামত বছৰি 1000 টকাকৈ বিনিয়োগ কৰিব পাৰিব। কেন্দ্ৰীয় চৰকাৰে NPS বাৎসল্য আঁচনিৰ জৰিয়তে সকলোৰে বাবে দীৰ্ঘম্যাদী বিত্তীয় পৰিকল্পনা আৰু নিৰাপত্তাৰ প্ৰতি থকা তেওঁলোকৰ দায়বদ্ধতা প্ৰকাশ কৰিছে।
আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। এতিয়া পৰৱৰ্তী বাতৰি শুনক ইভা মহন্তৰ পৰা। উচ্চতম ন্যায়ালয়ে দেশৰ কোনো ঠাইতে আগতীয়া অনুমতি অবিহনে উচ্ছেদ কাৰ্য চলাব পৰা নাযাব বুলি এটা অন্তৰ্বৰ্তী আদেশ জাৰি কৰিছে। বিভিন্ন ৰাজ্যত এনেধৰণৰ উচ্ছেদ কাৰ্য সন্দৰ্ভত দাখিল হোৱা আবেদনৰ শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে এই আদেশ জাৰি কৰে। অৱশ্যে ৰাজহুৱা পথ, পদপথ, ৰেলপথ আৰু জলাশয়কে ধৰি অন্য ৰাজহুৱা স্থানত অবৈধ দখলৰ ক্ষেত্ৰত এই আদেশ প্ৰযোজ্য নহ'ব বুলি ন্যায়ালয়ে স্পষ্ট কৰি দিয়ে। ন্যায়াধীশ ডি আৰ গাভাই আৰু কে ভি বিশ্বনাথনৰ আদালতে এই ৰায় দিয়ে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি ৰাজস্থান, মধ্যপ্ৰদেশ আৰু ঝাৰখণ্ড ভ্ৰমণলৈ যাব। জয়পুৰত তেওঁ মালব্য ৰাষ্ট্ৰীয় প্ৰযুক্তি প্ৰতিষ্ঠানৰ সমাৱৰ্তন সমাৰোহত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব আৰু ভাষণ প্ৰদান কৰিব। শ্ৰীমতী মুৰ্মুৱে লগতে শিক্ষাৰ্থীসকলৰ বাবে 600খন বিচনাযুক্ত আৰাৱলী ছাত্ৰাবাসো মুকলি কৰিব। ৰাজস্থানৰ ৰাজ্যপাল হৰিভাও কিষণ ৰাও বাগ্ৰে আৰু মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাও অনুষ্ঠানত উপস্থিত থাকিব। ৰাষ্ট্ৰপতিগৰাকীয়ে কাইলৈ মধ্যপ্ৰদেশৰ চাফাই মিত্ৰ সন্মিলন সম্বোধন কৰিব আৰু ইন্দোৰ উজ্জয়িনী সংযোগী 6টা লেনযুক্ত পথৰ আধাৰশিলা স্থাপন কৰিব। তেওঁ লগতে ইন্দোৰৰ দেৱী অহিল্যা বিশ্ববিদ্যালয়ৰ চতুৰ্থ সমাৱৰ্তন সমাৰোহত ভাগ ল'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 21ৰ পৰা 23 ছেপ্টেম্বৰলৈ আমেৰিকা যুক্তৰাষ্ট্ৰ ভ্ৰমণ কৰিব। শ্ৰীমোদীয়ে 21 ছেপ্টেম্বৰত ৱাশ্বিংটনৰ ডেলাৱেৰত হ'বলগীয়া কোৱাড ৰাষ্ট্ৰগোষ্ঠীৰ নেতাসকলৰ চতুৰ্থ শীৰ্ষ সন্মিলনত ভাগ ল'ব। ভাৰতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অনুৰোধ মৰ্মে অহা বছৰ কোৱাড শীৰ্ষ সন্মিলনৰ আয়োজন কৰিবলৈ সন্মতি প্ৰকাশ কৰিছে। বিদেশ মন্ত্ৰালয়ে কৈছে যে বৈঠকত কোৱাড ৰাষ্ট্ৰগোষ্ঠীৰ নেতাসকলে বিগত এটা বছৰত ৰাষ্ট্ৰগোষ্ঠীটোৱে লাভ কৰা প্ৰগতিৰ পৰ্যালোচনা চলাব। তেওঁলোকে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ দেশসমূহক নিজৰ নিজৰ উন্নয়নৰ লক্ষ্য আৰু আশা আকাংক্ষা পূৰণ কৰাত সহায় কৰাৰ বাবে পৰৱৰ্তী এটা বছৰৰ বাবে কাৰ্যসূচী নিৰ্ধাৰণ কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে 23 ছেপ্টেম্বৰত নিউয়ৰ্কস্থিত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত ছামিট অব দ্য ফিউচাৰ শীৰ্ষক সন্মিলনক সম্বোধন কৰিব। এই সন্মিলনৰ মূল বিষয়বস্তু হৈছে উন্নত ভৱিষ্যতৰ বাবে বহুপাক্ষিক সমাধান। বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভালেসংখ্যক নেতাই এই সন্মিলনত অংশগ্ৰহণ কৰিব। সন্মিলনত ভাগ লোৱাৰ সুযোগতে প্ৰধানমন্ত্ৰী মোদীয়ে বিভিন্ন দেশৰ নেতৃবৰ্গৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব আৰু পাৰস্পৰিক স্বাৰ্থজড়িত ভিন ভিন বিষয় লৈ আলোচনা কৰিব। ভ্ৰমণকালত প্ৰধানমন্ত্ৰীয়ে নিউয়ৰ্কত ভাৰতীয় সম্প্ৰদায় এটা সমাৱেশকো সম্বোধন কৰিব। তেওঁ লগতে কৃত্ৰিম বুদ্ধিমত্তা, কোৱাণ্টাম কম্পিউটিং, অৰ্ধপৰিবাহী আৰু জৈৱ প্ৰযুক্তি আদি ক্ষেত্ৰত উভয় দেশৰ মাজত সহযোগিতা অধিক সুদৃঢ় কৰাৰ উদ্দেশ্যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ আগশাৰীৰ কোম্পানীসমূহৰ মুখ্য কাৰ্যবাহী বিষয়াসকলৰ সৈতে মত বিনিময় কৰিব। জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ 24টা সমষ্টিৰ বাবে ভোটগ্ৰহণ আজি পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। ৰাজ্যখনত মুঠ 90টা সমষ্টিৰ বাবে 3টা পৰ্যায়ত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। অহা 25 ছেপ্টেম্বৰত 26টা সমষ্টিৰ বাবে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হোৱাৰ লগতে 1 অক্টোবৰত 40টা সমষ্টিৰ বাবে তৃতীয় ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। জম্মু কাশ্মীৰ বিধানসভাৰ আটাইকেইটা সমষ্টিৰ ভোটগণনা অহা 8 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে মুঠ 1031গৰাকী প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হ'ব। হাৰিয়ানাৰ মুখ্য নিৰ্বাচনী বিষয়া পংকজ আগৰৱালে কয় যে এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলৰ ভিতৰত 101গৰাকী মহিলা আৰু 462গৰাকী নিৰ্দলীয় প্ৰাৰ্থী আছে। ৰাজ্যখনত অহা 5 অক্টোবৰত 1টা পৰ্যায়ত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। ভাৰতে আইজক দেশ চীনক 1-0 গলত পৰাস্ত কৰি অভিলেখ সংখ্যক পঞ্চমবাৰৰ বাবে পুৰুষৰ এছিয়ান চেম্পিয়ন ট্ৰফী হকী প্ৰতিযোগিতাৰ খিতাপ দখল কৰিছে। কালি অনুষ্ঠিত ৰোমাঞ্চকৰ খেলখনত ভাৰতৰ হৈ যুগৰাজ সিঙে একমাত্ৰ গলটো দিয়ে। এই জয়ৰ সুবাদত ভাৰত প্ৰতিযোগিতাৰ ইতিহাসত সবাতোকৈ সফল দলৰূপে পৰিগণিত হৈছে। ভাৰতে প্ৰতিযোগিতাৰ 8টা সংস্কৰণৰ ভিতৰত 6বাৰকৈ ফাইনেলত অৱতীৰ্ণ হৈছে আৰু 5বাৰ খিতাপ দখল কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ। ৰাজ্য চলিত বৰ্ষত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যজুৰি গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ এলেকা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আজি এন পি এছ বাৎসল্য আঁচনিৰ শুভাৰম্ভ। দেশৰ কোনো ঠাইতে আগতীয়া অনুমতি অবিহনে উচ্ছেদ কাৰ্য চলাব পৰা নাযাব বুলি উচ্চতম ন্যায়ালয়ৰ অন্তৱৰ্তী আদেশ জাৰি আৰু আইজক দেশ চীনক 1-0 গলত পৰাস্ত কৰি অভিলেখ সংখ্যক পঞ্চমবাৰৰ বাবে ভাৰতৰ পুৰুষৰ এছিয়ান চেম্পিয়নছ ট্ৰফীৰ হকী প্ৰতিযোগিতাৰ খিতাপ দখল।